নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে ভালে আছোঁ আৰু এতিয়া ৰাতিপুৱা ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ বাজিছে চাৰে ছটা আৰু চাৰে ছয় বজাতে আজি একদম কাম বন কৰি আজৰি হ'লোঁ কিন্তু এটা কথাত মানে বহুত বেয়া লাগি আছে বাৰু পিছত ক'ম বাৰু কথাটো এতিয়া প্ৰথম প্ৰথম আৰম্ভণিতে নকওঁ আৰু এতিয়া চাওক মই ৰাতিপুৱা ৰাতিপুৱা চাৰে ছটা বজাতে খাবলৈ লৈছোঁ বহুতে কৈ থাকে কেনেকৈ খীণাইছে কেনেকৈ খীণাইছে সেইকাৰণে মই কৈছোঁ অকণমান এক্সাৰচাইজ কৰিলোঁ কৰাৰ পাছতে এতিয়া এইফালে লৈছোঁ অকণমান গৰম পানী খায়েই আছোঁ মানে খাই খাই শেষেই হ'বহি এতিয়া আৰু এইফালে লৈছোঁ তিনিটা নেমু আৰু ইয়াৰ নেমু পানী দেখা পাইছেনে ইয়াতে এটুকুৰ দি দিছোঁ দেই নেমু আৰু এইখিনি এতিয়া মই গৰম পানীখিনি খোৱাৰ পাছতে এই নেমু পানীখিনি খাই দিম খোৱাৰ পাছত দুঘণ্টা একো নাখাওঁ মানে মাজে মাজে পানী খাই থাকিম কিন্তু মই দুঘণ্টা একো নাখাওঁ তাৰপিছত মেৰিগ'ল্ড বিস্কুট দুটা আৰু একাপ লাল চাহ খাম আৰু তাৰপিছতে তাৰপিছতে ডেৰটা দুটা বজাত ভাত ভাত কেইটামান খাম আৰু আবেলি ফল মূল কিবা কিবি তেনেকৈ খাই থাকোঁ চাহ একাপো খাওঁগৈ একদম চাৰে চাৰিমান বজাত মিছল খাওঁ তেনেকৈ তেনেকৈ খাওঁ আৰু মম' চম' চব চলে তাৰপিছত কিন্তু ৰাতি মই মগু দালি এবাটি আৰু যদি মাংস ফ্ৰাই মাংস বনালে মাংস দুপিচমান আৰু ৰুটি এখন খাওঁ সেইটোৱে মোক খোৱা দেই তাৰপিছত এতিয়া সকলোখিনি কাম বন কৰি আজৰি হ'লোঁ এওঁ এতিয়া অফিচলৈ যাবলৈ যা যোগাৰ কৰিছে দাঢ়ি চুলি ঘূৰাই আছে মানে দাড়ী কাটি আছে প্ৰিয় বন্ধু বান্ধৱীসকল মই এইখিনিতে আপোনালোকক এটা কথা কওঁ এটা বাতৰি পালোঁ দেখিছোঁ মানে নিউজত দেখিছোঁ নিজৰ মাতৃগৰাকীয়ে নিজৰ পুত্ৰক নিজৰ পুত্ৰক কেনেকৈ মাৰিলে আৰু সেইবিলাক এতিয়া আজি কথা নহয় সেইবিলাক আগৰ পৰাই হৈ আহিছে আজি বহুত বছৰৰ পৰা দেখিছোঁ নিজৰ পুত্ৰক নিজৰ জীয়ৰীক নিজৰ মানে এই মানে সকলোৱে আৰু মানে আজিকালি নিজৰ মাকৰ কোলাতেই সন্তানটি সুৰক্ষিত নহয় যদি এতিয়া আগতে আমি ইমান কষ্ট কৰি সন্তান ডাঙৰ দীঘল কৰিছোঁ হয় এটাই তুলিছোঁ বাৰু ডাঙৰ দীঘল কৰিছোঁ কিন্তু তেতিয়াও তেতিয়াও আমি কামখন মানে বুকুত বান্ধি হ'লেও কামকেইটা কৰোঁ বুকুত বান্ধি লওঁ সন্তানটো আৰু এতিয়া কি হয় কাম কৰিবলৈ অসুবিধা পালে সন্তানটো যদি লোৱা মানুহ নাথাকে দলিয়াই দিয়ে মাৰি পেলায় মাৰি পেলাই মাকে কাম কৰিবলৈ যায় গতিকে কেনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ ঘটনা হৈ গৈছে আৰু এই যে ঘটনাবিলাক হৈছে বিশেষকৈ এতিয়া সেই ঘটনাখিনি হোৱাৰ পিছত দুদিনমান অকণমান কিবা কিবি নিউজত ওলালে শাস্তি প্ৰদান কৰিলে তাৰপিছত আৰু আকৌ মুক্ত আকাশৰ তলত যেতিয়া ঘূৰি ফুৰে সেই ঘূৰি ফুৰিবলৈ যে ল'লে মুক্ত আকাশৰ তলত সেইকাৰণে এই পিছৰ চামেও কি কৰিলে এনেকুৱা জঘন্য কাম কিছুমান কৰিবলৈ কুণ্ঠাবোধ নকৰে সেইকাৰণে তেওঁলোকেও ভাবিছে মইতো দুদিনহে জেলত থাকিম আকৌতো ওলাইয়ে আহিম দেখাই পাইছে ইমান ডাঙৰ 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 কেছবিলাক হৈ পেলাই এতিয়া মোকটো আকাশৰ তলত বিচৰণ কৰি আছে ঠিক তেনেকৈ আমাৰ মৰিগাঁৱৰ ঘটনাটো আপোনালোকে কম ডাঙৰ ঘটনা নে বাৰু তেওঁলোকৰ পুত্ৰ সন্তানকেইটাই চকুলৈ পুত্ৰ সন্তানকেইটাই মানে কেইটাৰ চকুলৈ চাব নোৱাৰি দেই বহুত দুখ আমাৰ পৰাতো বেছি দূৰ নহয় ন আৰু এতিয়া বহি লৈছোঁ ৰ'ব এতিয়া কি জানেনে আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় আৰু যেতিয়া মই ভিডিঅ'টো দিলোঁ তাৰপাছতে তেওঁলোকৰ ঘৰৰ ওচৰৰ মানুহে কৈছে যে এই মানুহজন এনেকুৱা তেনেহ'লে চাওকচোন আমি আগৰ পৰাই জানো এই মানুহজন এনেকুৱা যদি আগৰ পৰাই জানে আগৰ পৰাই প্ৰতিবাদ কৰিব লাগিছিল ইমানখিনি নহ'লেগেহেঁতেন ওচৰৰ মানুহে আজি যদি মোৰ ঘৰৰ সন্মুখতে হওক বা মোৰ হেৰিতে মই যদি তেনেকুৱা কিছুমান অত্যাচাৰ দেখি থাকিম মইতো ক'মেই মইতো কৈ দিম যে এনেকুৱা এনেকুৱাখিনি কথা আৰু যা তাতো যদি কিছুমানে প্ৰটেকশ্যন নলয় তেতিয়াতো আৰু ভিডিঅ' বনাইতো ধুনীয়াকৈ কৈয়ে দিম ন গতিকে এনেকুৱা ধৰণৰ ঘৃণনীয় কামবিলাক কৰিবলৈ আমাৰ প্ৰশাসনে সুবিধা দিয়াৰ নিচিনা হৈছে ক'বলৈ বেয়া একাংশ প্ৰশাসনৰ কাৰণে তেনেকুৱা মানে সুবিধাখিনি পাই আছে আজি এটা জঘন্য সেই কুকুৰৰ ঘটনাটো কৰিলে তেওঁ আকৌ এতিয়া মুক্ত আকাশৰ তলতে বিচৰণ কৰিব দুদিনমানৰ পাছতে কাৰণ তেওঁ বাহুবলী পইচা পাতি থকা মানুহ দুটকামানত দুটকামান দি দিলে মানে কেইটকামান দি দিলে মোকটো আকাশৰ তললৈ ঘূৰি আহিব আমি কোৱা কথা নহয় তেওঁৰ পত্নীৰ ভাষ্য এয়া আৰু তেওঁৰ পত্নীয়ে কিমানখিনি কষ্ট সহ্য কৰি আছিলে আপোনালোকে ভাবকচোন ইমানখিনি তেওঁ মানে ইমানখিনি সহ্য কৰাৰ পাছত তেওঁ এই যেতিয়া পশুটোৰ ওপৰত তেওঁ ইমান এটা অত্যাচাৰ চলালে একদম মহাপ কাম কৰিলে একদম অৱশেষত বোলে নাই মানুহজনৰ লগত আৰু মই থাকিব নোৱাৰিম গতিকে মই এনেকুৱা এটা পদক্ষেপ লোৱাই ভাল আৰু আশা কৰিছোঁ কণমানে কেইটা ভাল হ'ব কণমানিকেইটাই মাকৰ প্ৰটেকশ্যন ল'ব আৰু কিমানখিনি কষ্ট পালে কিমানখিনি দুখ পালে এনেকুৱাখিনিলৈ ল'ব পাৰে এনেকুৱাখিনি সিদ্ধান্ত ল'ব পাৰে দেই সেইটোকে ক'লোঁ আৰু আপোনালোকেও আপোনালোকৰ লগত যদি কিছুমান এনেকুৱা হৈ থাকে বা আপোনালোকে আশে পাশে দেখি থাকে আপোনালোকে কেতিয়াও নিচুক হৈ কেতিয়াও নাথাকিব আৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মই এইখিনিতে আপোনালোকক এটা কথা কওঁ বহুতে কয় যে সেন্দুৰৰ তামা সেন্দুৰ বিশেষকৈ যেতিয়া আমি লওঁ সেই সেন্দুৰ যদি কেতিয়াবা হাতৰ পৰা পৰি যায় অমংগল বুলি কয় আৰু মোৰ আজি তেনেকুৱা এটা ঘটনা হ'ল মই যেতিয়া সেন্দুৰটো লওঁ আৰু মই চাদৰ মেখেলা পিন্ধিলে কি কৰোঁ ইয়াত মোৰ এয়া জগন্নাথৰ পৰা অনা সেন্দুৰ মই ইয়াতে থওঁ আৰু এই জেগাখিনি আপোনালোকে চাওকচোন গোটেইখিনি ৰঙা হৈ গৈছে দেখাইছেনে আৰু ৰ'ব দেই মই খুলি লৈছোঁ ৰ'ব এক মিনিট এয়া চাওকচোন এই টেমাটো চাওক এই টেমাটোত মই গোটেই সেন্দুৰখিনি অকণমান আগত যেতিয়া মই লৈছিলোঁ তেতিয়া গোটেই টেমাটো উবৰি খাই পৰি থাকিলে আৰু আপোনালোকে আপোনালোকে ক'বচোন মই বোলো মই এটাই ভাবিছোঁ হাতত তেনেকৈ তেল লগোৱা আছিল যে ঢাকনটো খোলোতে মোৰ ধাৰণাটো কৈছোঁ ঢাকনটো যেতিয়া খুলিছোঁ তেতিয়া মানে পিছল খাই এনেকৈ উবৰি খাই গৈছে মই তেনেকৈ ভাবিছোঁ কিন্তু বহুতে কয় আৰু সেন্দুৰ পৰিলে বেয়া বুলি আপোনালোকে কমেণ্ট কৰিবচোন ভালটো লৈছোঁ আৰু ভালটো মনলৈ আনি পেলাই লৈছোঁ সেইকাৰণে আপোনালোককো কৈছোঁ কথাটো তাৰপিছতে মই সেইখিনি সেন্দুৰ বুটলি পেলাই তাত থোৱা নাই আৰু কাপোৰ এখন দি পেলাই হেৰি কৰিছোঁ কাইলৈ ধুই দিব লাগিব এতিয়া বতৰটো বহুত বেয়া যে সেইকাৰণে সেইখন আঁজৰাই দিয়া নাই আৰু কিন্তু সেয়াই আপোনালোককো ক'লোঁ আৰু মোৰ লগত যিহেতুকে হৈছে সেইটো ঘটনা ঘটনা বুলি নহয় আৰু নিজৰ অসাৱধানতাৰ ফলত তেনেকুৱা হৈছে আৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকক কওঁ এতিয়াতো আৰু ইয়াৰ পঞ্চায়ত নিৰ্বাচনৰ ফলাফলসমূহ দেখা পালেই আপোনালোকৰ ফালে কেনেকুৱা কোন জিকিছে আপোনাৰ মনোনীত প্ৰাৰ্থীজন জিকিছেনে নাই আপোনালোকে কমেণ্ট কৰিব দেই আমাৰ মনোনীত প্ৰাৰ্থীৰ ৱাৰ্ড মেম্বাৰজন দহটা ভোটত হাৰিলে আৰু বাকী বাকী যোনজন কাউন্সিলাৰ সেইজন জিকিছে আৰু মোৰ পেহী মানে মোৰ বাইদেউ ল'ৰাটো উঠিছিলে মোৰ বা ল'ৰা ফুলগুৰিৰ পৰা উঠিছিলে আৰু সেই বা ল'ৰাও কাউন্সিলাৰ জিকিছে গতিকে আপোনালোকক দেখাম বহুত মনটো ভাল লাগিছে আমাৰ বাৰু কিবা দিয়া নিদিয়া সেইটো একো নাই কিন্তু আমাৰ গাঁওখনৰ যাতে অকণমান উন্নতি হয় সেইটোৰ স্বাৰ্থতহে আমি তেনেকৈ ঘূৰিছোঁ বাকী তেনেকুৱা মতলব বাকী তেনেকুৱা স্বাৰ্থ একো নাই বহুতে হয়তো ক'ব পাৰে আপুনি ৰাজনীতি কিয় আমুক তামুক তামুক মোকো তেনেকৈ কৈছিলে মানুহ নাই মই একদম এইটো দিশত একেবাৰে নাই কিন্তু লগত থাকিম আৰু সেয়াই গাঁওখন উন্নতি হ'লে ভাল লাগে বিশেষ একো নাই বহুতে মানে মোক তেনেকৈ কিছুমান বিৰূপ মন্তব্য দিছে আপুনি কোনটো দলৰ কোনটো দলত আগৰ পৰাই যিটো দলত আছোঁ সেইটো দলতে আগৰ পৰাই যিটো দলত আছোঁ সেইটো দলতে এতিয়াও আছোঁ আৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'ত ভালকৈ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আৰু এতিয়া মই আমাৰ ডিকুদাহাৰীয়া বেগ ঠিক কৰিছোঁ আৰু তাৰ কাৰণে এতিয়া ভাত পানীও বাৰু বনাই হ'লেই আজি আপোনালোকে কৈছে সোনকালে কাম বন হ'ল এতিয়া তাক পঠাওঁ স্কুল আৰু যিহেতুকে এতিয়া ক্লাছ টেন পাইছেগৈ তাৰ পঢ়া শুনাতো বহুত মানে এতিয়া বহুত চকু দিব লাগিব ক্লাছ টেন পাইছেগৈ যেতিয়া তাৰ পঢ়া শুনাটোৰ ওপৰত চকু দিব লাগিব পূৰা একদম চোকা দৃষ্টি ৰাখিছোঁ তাৰ ওপৰত এয়া ঠিক ঠাক কৰি মেলি দিলোঁ বেগটো চাওঁ মানে সি ভৰোৱাৰ পিছতো বেগটো খুচৰি মুচৰি চাওঁ কিবাকিবি আছে নেকি চাব লাগে আপোনালোকেও চাব তেনেকৈ মই চাওঁ কিন্তু আৰু এতিয়া মই তেনেহ'লে নেমু পানীখিনি খাওঁ তাৰপিছতে আপোনালোকক লগ পাম এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ সকলো ভালে কুশলে থাকিব বাই বাই